পাঞ্জলি অর্পণ করে বলো গুৱাহাটী মহানগৰীত যি হৃদয়স্পৰ্শী ঘটনা ঘটি গ'ল, সমগ্ৰ অসমবাসীৰ লগতে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ যোৰহাট মহানগৰ সমিতিও গভীৰ শোক প্ৰকাশ কৰাৰ লগতে শোক সন্তপ্ত পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰাৰ লগতে ভৱিষ্যতে যাতে কাৰো লগত তেনেকুৱা নহওক কোনো পৰিয়ালত, সেয়েহে আমি ভগৱানক ওচৰত প্ৰাৰ্থনা জনাম দুটি নিষ্প্ৰাণ শিশু ভগৱানৰ চৰণত যাতে ঠাই পায় তাক লৈ আমি প্ৰাৰ্থনা জনাম। ধন্যবাদ।